Hello everyone, মই শিখা মনিয়ে পুনৰবাৰ স্বাগতম জনাইছো মোৰ অন্য এটা ভিডিঅলৈ আৰু সকলোকে ভোগালী বিহুৰ শুভেচ্ছা জনালো। এয়া আমাৰ ৰাতিৰ খানাৰ কাৰণে তৈয়াৰী আৰম্ভ হৈ গৈছে আৰু এইফালে ভোজৰ জুই জ্বলাই কেৰাহীত দাইল উতলাই আছো আৰু এইফালে বাইদেউহঁত বহি আছে আমাৰ মালিক বাইদেউ দাদা। এইফালে দাইল উতলাই আছো আৰু এইফালে বস্তু ৰেডি কৰি থৈছোঁ আৰু এইফালে আন্ধাৰত বহি বহি পনীৰ বনাই আছো। মটন নাচি দিয়া অকণমান। এয়া আবেলি চাহ ৰেডি হৈ গ'ল, নাৰিকলৰ লাড়ু আৰু বুনিয়া ভুজিয়া আমাৰ জ্যোতিময়ীয়ে দিছে চাহটো আজি। চাহটো খাই লওঁ এতিয়া, তাৰপাছত আকৌ বনাবলৈ আৰম্ভ কৰি দিম আৰু। ময়ে ৰান্ধনি হৈছোঁ। এইফালে মাংস চুঙাত পৰি আছে। এয়া আমাৰ খানা ৰেডি হৈ গ'ল, এতিয়া মাংস সকলোলৈ বিলাই আছোঁ। খানাটোত আছে মটৰ, বিলাহী, পনীৰ, তাৰপিছত কেপচিকাম, নিউট্ৰেলা, সৰু আলু গুটি চব্জি আৰু আছে লোকেল চিকেন, বাদামৰ চাটনি, মগুৰ চাটনি আৰু দাইল আৰু কাঠআলু আৰু আছে পচলাৰ জ্বলা ভাজি। এইফালে প্ৰথম টিপটো খাবলৈ আৰম্ভ কৰি দিছে। আইটেমবোৰ অলপ অলপ ফটো মাৰি দিছোঁ, আধা আধা গ'লে ইয়াৰ পৰা খাই আছে ইফালে। এইফালে আমি খাবলৈ বহিছোঁ আৰু এতিয়া এইয়া আমাৰ মেজি এফালে ৰেডি হৈ আছে আৰু মানুহবোৰ ওলাই মেলি সাজু হৈছে আৰু উঠাইছোঁ, কালিৰ পৰা উঠিয়ে আছে। সকলোৱে মেজিৰ ওচৰত তামোল পাণ আগবঢ়াইছে। এয়া আমাৰ মেজি জ্বলি গ'ল। ৰঙালী সুৰু যে ভুমুকি মাৰি ও প্ৰকৃতি শুৱনি হৈ মৰম জান গাভৰু হৈ। ও মৰমত মাতিছোঁ, ও তোমাক জানে মনি, ও তুমি মোৰ বুকুৰে খীৰা বাখৰ মনি। সকলোৱে মেজিৰ ওচৰত সেৱা জনাই এতিয়া প্ৰসাদ খাবলৈ লৈছোঁ। বিচাৰি গৈ ফুৰালা জানো কি
প্রসাদ খা হয়ে গেল এতিয়া চাহ বনাবলে যাম তারপর চাহ খাম সকলে সকলবর আমি ভাড়াঘরের পরিয়াল হয় মালিকর ঘর আমি মিলি সকলে মাঘ বিহুটি উদযাপন করছো আর এনেদরে চাহ খাই আজরি হয়ে এতিয়া আমি জলপানো খাবলে ললো কোমল চাউল দই গুড় আর আজি জলপানে আমি মাঘ বিহুর সামরণি মারিল মদমে জানানে নিবিচারে।